যথেষ্ট ৱেলকাম মোৰ লক্ষণফুলসকলৈ। আৰু যোৱাকালি মোৰ ডাবকেইটা যিখিনি আছিল ডাবকেইটা বিক্ৰী শেষ হৈ গ'ল। আৰু মোৰ এতিয়া ল'ৰা ছোৱালীৰ কাৰণে কিতাপ আৰু কম্পাছ ল'ম, অলপ ফুৰিটো আৰম্ভ কৰোঁ। মই জেকেট আহি পালোঁ আৰু এইকেইটা ডাব নাই আৰু পাতি চাতি ওপৰত বান্ধি দিলোঁ, আৰু গতিকে মোৰ ল'ৰা ছোৱালীৰ কাৰণে বহি আৰু কম্পাছ ল'ম। এতিয়া জাগিউত কলেজ গেট, আৰু কলেজ গেটৰ ওচৰতে মই ল'ম দাদা এজনৰ পৰা বহি আৰু কম্পাছ ল'ম। দাদাজন খুব ভালে, আৰু দাদা দোকানৰ পৰা লৈ ল'ম মই এতিয়া। দাদা কম্পাছ আৰু বহি লাগিছিলে হ'বনে? কম্পাছ আৰু বহি লাগিছিলে হ'বনে? দাদা দোকানৰ পৰা লৈ ল'ম মই এতিয়া কম্পাছ আৰু বহি। দোকানত আহোঁতে মই আমাৰ ভাইটিকো লগ পালোঁ। আৰু ভাইটি কি কামত আহিছিলে? কি কামত আহিছিলে? ঠিক আছে, এতিয়া দোকানত নোযোৱা, দোকানত অনুজন গ'লগৈ, তেখেতৰ দোকান আছে কাৰণে গ'লগৈ আৰু ৰিচাৰ্জ কৰিব আহিছিলে তেখেতে। আৰু দাদাই উলিয়াই দিলে এয়া বহি, আৰু যিহেতু মানে টিউশ্যনৰ বহি লাগিব, অলপ ৰোল টানা লাগিব। আৰু এই কম্পাছটো বহুত পুৰণা হয়, নটৰাজ আমি ব্যৱহাৰ কৰিছিলোঁ পঢ়ি থাকোঁতে। এতিয়া কম্পাছটো লৈ লওঁ আৰু এই বহীখন লৈ লওঁ। কম্পাছ বহুতকেইটাই ওলাই দিছিলে দাদা, আৰু যিকেইটা পচন্দ হয় সেইকেইটাই মানে ল'ব দিছে আৰু। মোৰ এতিয়া পচন্দ হৈছে যিহেতু পুৰণা মাল, এইটো নটৰাজ, আৰু বহীখন লৈ ল'লোঁ। আৰু দাদাই কি ডিছকাউণ্ট দিয়ে দাদাই কথা পাতোঁ। দাদা দোকানৰ পৰা এয়া কম্পাছ আৰু বহি, আৰু দাদাজন খুব ভালে। আৰু আহিব আপোনালোকে, এয়া কলেজ গেটৰ লগতে আছে দাদা দোকান, আৰু গতিকে মই এতিয়া যাওঁ ঘৰলৈ। আৰু ঘৰত মানে ছোৱালী পচন্দ হয় নে নহয় কম্পাছটো মই দেখুৱাব লাগিব, বলক ঘৰলৈ যাওঁ বলক। ভাবিছিলোঁ ভাড়া মাৰিম বুলি, আৰু ভাড়া মাৰিবৰ কাৰণে এতিয়া ভালো লগা নাই, গতিকে বস্তুখিনি ল'লোঁ যিহেতু, আৰু বস্তুখিনি লৈ মই গৈ থাকোঁ ঘৰলৈ। আৰু তাৰপৰা স্কুলত পঢ়ি লৈ ল'লোঁ ছোৱালীৰ কাৰণে, যিহেতু ল'ৰা ছোৱালীক চৰকাৰী স্কুলতে দিছোঁ, তথাপিতো সামগ্ৰী বা বস্তুখিনি কিনি দিবই লাগিব মাৰ্কেটত আগে, সেইকাৰণে বস্তুখিনি লৈছোঁ আৰু। এইটো মই ঘৰলৈ আহি আছোঁ, আৰু জাগীৰ টাউন হৈ গ'লে বহুত সোনকালে পালোঁগৈ হয়, কিন্তু এতিয়া ৰেলগেট বন্ধ যিহেতু এপাক হৈ যাব লাগিব। এইটো মই আৰু জুলাই মাহৰ পৰা মানে কাম ক্লিয়াৰ হৈ যাব বুলি কোৱা শুনিছোঁ, গতিকে এইকেইটা দিন অলপ কষ্ট কৰিব লাগিব। এইটো মই বেলেগ ৰাস্তাৰে আহি আছোঁ ঘৰলৈ, আৰু ইয়াতে ফিল্ড এখন আছে ওচৰতে, আৰু সেই ফিল্ডখনতো ধুনীয়া খেল হৈ আছে, এই ক্ৰিকেট খেল ক্ৰিকেট খেল চলি আছে চব। ক্ৰিকেট খেল আমি খেলিব ক'বই নোপোৱা হ'লোঁ আৰু, কি হ'ব। সেইটো আহি গেট বন্ধ, অলপ টাইম ৰখিব লাগিব, এতিয়া ট্ৰেইন অহালৈকে শান্তি নাই জীৱন। গেট পাৰ হৈ আহি গ'লোঁ, আৰু গেট পাৰ হোৱাৰ লগে লগে গাড়ীবিলাক আহিছে। এতিয়া মই পাম মৰিগাঁও ৰোড, আৰু মৰিগাঁও ৰোড হৈ মই যাব লাগিবগৈ ঘৰ, অলপ অলপ মৰিগাঁও ৰোড পামগৈ। এতিয়া মৰিগাঁও ৰোড উঠি গ'লোঁ, মই উঠি এতিয়া যামগৈ ঘৰলৈ, পাই গ'লোঁ মৰিগাঁও ৰোড। ঐ পাটনা, এইটো হৈছে মৰিগাঁও ৰোড, গৈ থাকিম লাহে লাহে, যোৱা গাড়ী যিহেতু লাহে লাহে গৈ থাকিব লাগিব আৰু। মই আহি বাগদাব চাৰিআলি পালোঁ আহি, আৰু বাগদাব চাৰিআলিত আহি গাড়ী ইয়াতে ষ্টেণ্ড কৰিলোঁ। ষ্টেণ্ড কৰি ভাবিলোঁ মোৰ দাদা দোকানখনত সোমাম, কিন্তু বন্ধ কৰি ঘৰত গৈছে, আকৌ আহিব চাগে। আৰু আহি পাই মোৰ ছোৱালীক দিলোঁ বস্তুখিনি, আৰু সেইটো কম্পাছটো আনিছিলোঁ, তাইক দিছোঁ, আৰু এখন বহি, টিউশ্যনৰ বহি। চোৱা কেনেকুৱা আছে, ভাল মেলি চাই। আৰু আমাৰ এই দোকান মানি নতুনকৈ স্কুল গৈছে, এইটো সদায় যাম যাম বুলি কৈ থাকে স্কুলত,
পাপা আজি স্কুলত নগ'লা হা আজি পুপু গৈছিলা ন কালি যাব ন আপোনালোকক দেখুৱালোঁ আজি আমি কি কি কৰিলোঁ আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম নতুন ভিডিঅ'লৈ বাই শুভৰাত্ৰি।